অহম সরকার হাই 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 বিজু সাজরিকা হাই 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 হিমন্ত বিশ্ব শর্মা হাই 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 অহম সরকার হাই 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 আৰু ভোট আহিলে আপুনি ই দিম হি দিম এইবিলাক দি আঁচনি দি পেলাই আমাক সন্তুষ্ট কৰিব নালাগে আপোনাক আমি অনুৰোধ জনাইছোঁ যে আপুনি এই মথাউৰিটো আমাক সম্পূৰ্ণ কৰি বান্ধি দিয়ক এইবাৰ আমি বানপানীৰ কাৰণে যেন মুক্ত হওঁ তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ বেলেগৰ ঘৰত যাতে যাব নালাগে আমি বেলেগৰ হাতত বেলেগৰ ওচৰত হাত পাতিব নালাগে তাৰ কাৰণে আপোনাৰ ওচৰত আমি ক্ষমা ভিক্ষা ভাঙি এই মাথাউৰিটো বান্ধিব বিচাৰিছোঁ দিয়ক আমাক বান্ধি ইয়াত চাবলৈ অহা নাই এনে বানপানীৰ পিছত আহিছিল আহি কৈ গৈছে অমুক দিম ভৌক দিম সেনেকৈ কৈ যায় কিন্তু তাৰপিছত আৰু খবৰ নাই ভোট আহিলে আহে যে অমুক দিম ভৌক দিম সেনেকৈ কয় আমাক বেলেগ আঁচনি একো নালাগে দালি চাউল আমাক একো নালাগে আমাক মথাউৰিটো লাগে কাৰণ আমি কিমান বাৰ যাই থাকিম প্ৰত্যেকবাৰে বানপানী আহি থাকে ইয়াত একদিন দুদিন নহয় নহয় বেলেগৰ ঘৰত যাব লাগে বেলেগৰ ঘৰত ছাৰ সেইদিনা অলপ আগতে আহি গৈছে বাবা থানত এই যিটো তাৰমানে আমাৰ সেই বাবা থানৰ গেটখনৰ কাষত তাৰমানে যিটো খহি গৈছিল সেইখিনি তাৰমানে বাণী গাম্বুৰাক কৈছে বোলে এইখিনি মাটিখিনি তুমি ফ্লাপ কৰা সভা নহাৰ আগতে এইখিনি মই আস্তে আস্তে বনাই পেলাই দি আছোঁ ছাৰে সেনেকৈ কল লগালে ছাৰক ভৰিত ধৰি ক্ষমা খুজিছোঁ চন্দ্ৰমোহন পাটোৱাৰী বোলে ছাৰ আমাক আপুনি বস্তু দিব নালাগে ৰাস্তাটো যিখিনি খহি গৈছে সেইখিনি যাতে অতি সোনকালে আপুনি বনাই দিয়ে আমাক যাতে শান্তি দিয়ে তেতিয়া ছাৰে কৈছে বোলে অঁ অঁ মই দি আছোঁ ধৈৰ্য ধৰ সেনেকৈ কৈ পেলাই ছাৰে সেইবিলাক চাবন তাবন কিবাকিবি এলাকানে কি ফেনাইল চেনাইল মন্দিৰৰ বাবা থানৰ মন্দিৰত তাতে দি গৈছে ছাৰে বাণী গাম্বুৰাৰ হাতত এতিয়া আমি অন্য একো বিচৰা নাই বাবা থানৰ যিটো তাৰমানে বুঢ়াদা নদীৰ সেই মাথোৱালিটো খহি গৈছে সেইখিনি যাতে ছাৰে আমাক অতি সোনকালে বানে দেই বৰষুণ নপৰাৰ আগে আগে গতিকে সেইখিনি দিলি গৰু ছাগলী আৰু মানুহ খেতিখিনি যাতে কৰি আনন্দমতে থাকিব পাৰে আমাক তাত বাহিৰে বেছি সুখ নালাগে ছাৰেতো দেখিয়ে গৈছে গতিকে ইয়াতে মিছা মাতিবলৈ ক'ব লগা কোনো দৰকাৰ নাই আৰু ইয়াতে দালাল পুহিও থাকিব দৰকাৰ নাই ছাৰে নিজে আহি লাগে ৰাস্তাটো ভালকৈ বনাই পেলাই চকু কাণ দি পেলাই যাতে ছাৰে মাটি কেইখিনিমান অসাকৈ দিছে কেইখিনিমান চিটিয়াই দিছে কেইখিনিমান জাপি দিছে যাতে ছাৰে আহি চকুৰ দাৰি চাই যায় যাতে হাতযোৰ কৰি ক্ষমা খুজি যায় আৰু ছাৰেতো আহিবই আৰু ভোট খুজিবা নাই একেতো নাথাকে আমিতো ভোট দিবই লাগিব গতিকে মানুহখিনি যদি নদীত ভাহি মৰিয়া যাওঁ পথাৰত যদি মৰিয়া যাওঁ সৎকাৰে বৰপাতা যদি যায় পাওঁ ক'ত পাব ছাৰে ভোটকেইটা অনুগ্ৰহ কৰিছোঁ নমস্কাৰ কৰিছোঁ ছাৰে যাতে আমাক এখিনি সান্ত্বনা দেই এই বাহিৰে ক'ব লগা নাই আমাৰ আৰুীয়া সমস্যা কিন্তু আমি আশ্বস্ত আছিলোঁ যে এখন অহংকাৰী চৰকাৰে অসমত শাসন চলাই আছে মাননীয় মন্ত্ৰী জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াই অহংকাৰেৰে কৈছিল যে অসমত যিমান বান ক্ষতিগ্ৰস্ত হ'ল যোৱা বানপানীৰ সময়ত খৰালিৰ সময়তে সম্পূৰ্ণৰূপে সেই বানসমূহ বনাই দিয়া হ'ব আৰু ৰাইজ যাতে আগন্তুক সময়ত ক্ষতিগ্ৰস্ত নহয় কিন্তু মই অসমৰ মাননীয় জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াক প্ৰত্যাহ্বান জনাইছোঁ নলবাৰী জিলা কংগ্ৰেছৰ সভাপতি হিচাপে ধৰ্মপুৰ সমষ্টিৰ অন্তৰ্গত পশ্চিম নলবাৰী ৰাজহ চক্ৰৰ ভিতৰত বুঢ়াদিয়া নৈৰ পাৰতে প্ৰায় আমনিৰ পৰা একদম লখপুৰলৈকে চাৰি পাঁচ ঠাইত বান ছিঙিছে আজিলৈকে এচপৰাও মাটি পেলোৱা নহ'ল মাননীয় মন্ত্ৰীৰ খবৰ নাই চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াৰ স্থানীয় বিধায়ক আৰু মন্ত্ৰী তেখেতে আজিলৈকে এই মানে বানপীড়িত ৰাইজক সকাহ দিয়াৰ স্বাৰ্থত আৰু মই আপোনালোকৰ জৰিয়তে মন্ত্ৰী মহোদয়ৰ জ্ঞাতাৰ্থে জনাওঁ যে ইয়াৰ বেছিভাগ মানুহে
কৃষি খণ্ডৰ ওপৰত নিৰ্ভৰ কৰি চলে আৰু মাছ বিশেষকৈ মাছ ব্যৱহাৰৰ ওপৰত আজি হলমাৰা বৰি হেলাচা বা লখপুৰ বৃহত্তৰ এই অঞ্চল মাছ ব্যৱহাৰৰ লগত জড়িত কিন্তু কাৰো মাছ যোৱাবাৰ পুখুৰীত এটাও নাথাকিল গতিকে সেই বৃহত্তৰ স্বাৰ্থৰ প্ৰতি নজৰ ৰাখি মাননীয় মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াই অন্ততঃ এই মথাউৰি এটা সম্পূৰ্ণ কৰিব লাগিছিল কিন্তু এটা মথাউৰিৰ কাম নহ'ল সেইভাগে মধুপুৰ ব্লকৰ অন্তৰ্গত কানাইকুণ্ডা নৈত তিনি চাৰিটা ঠাইত ভাঙিছিল যদিও তাতো ইয়ান মানে আমাৰ জলসম্পদ বিভাগৰ পৰা একো নকৰি পঞ্চায়তৰ পৰা অলপকৈ কাম কৰিছে যিটো হয়তো বান আগত সময়ত বান আহিলে আকৌ নৰ'ব কেৱল বানপানীৰ সময়ত চৰকাৰী আঁচনিৰ অন্তৰ্ভুক্ত অলপ চাউল দাইল পেকেট কৰি দিলেই ৰাইজক ভাল পোৱা নুবুজায় সেইটো চৰকাৰৰ দায়িত্ব কিন্তু যিখন চৰকাৰে অহংকাৰেৰে কৈছিল যে বানমুক্ত এখন অসম দিব এই চৰকাৰখন মই উদাহৰণ হিচাপে দিছোঁ আপোনালোকে ফুটেজ ল'ব পাৰে গোটেই যিমান মথাউৰি ছিগিছিল এটা মথাউৰিও আজিলৈকে এচপৰা মাটিও পেলোৱা নহ'ল গতিকে প্ৰত্যাহ্বান এইখন চৰকাৰে মিছা কথা কয় এইখন চৰকাৰে মিছাৰ ওপৰতে চলে মই এটা ভিডিঅ' আপোনালোকৰ গেটাৰ্থে জাষ্ট মই শুনাই দিছোঁ আপোনালোকে এইটো এড কৰাব এড কৰাৰ প্ৰয়োজন আছে আমাৰ এইজন মাননীয় এইজন মাননীয় আমাৰ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া মোদী ডাঙৰীয়াই টেপ খুলি দিছে দিছপুৰ পইচাৰে বানপানী হৈ গৈছে ক'ত মাননীয় চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া আপোনাৰ সেই টকাৰ টেপটো অলপ খুলি দিয়ক আৰু ধৰ্মপুৰৰ ভুক্তভোগী ৰাইজক বান্ধকেইটা বনাই অন্ততঃ আপুনি এটা সকাহ দিয়ক নহ'লে আপোনাৰ যে মিছা কথাৰ ফুলজাৰি অসমৰ ৰাইজে জানে সেই কথাটো ৰাইজৰ গেটাৰ্থে জনালোঁ জনপ্ৰতিনিধি হৈ আছে আৰু সেই স্থানীয় জনপ্ৰতিজনৰ এই অঞ্চলৰ মথাউৰিৰ বিধ্বস্তৰূপে তেওঁৰ সমস্ত ৰাজনৈতিক জীৱনৰ বিধ্বস্তৰূপটো প্ৰতিলক্ষিত পৰিলক্ষিত কৰে আমি আপোনালোকৰ মাধ্যমে আহ্বান জনাম চন্দ্ৰমাটোৱাৰী ডাঙৰীয়াক যে আপুনি যোৱা চাৰি দশকজুৰি এই অঞ্চলক প্ৰতিনিধিত্ব কৰি আছে চেগা চৰকাকৈ গতিকে আপুনি শেষ সময়ত হ'লেও আপোনাৰ সমস্ত ৰাজনৈতিক জীৱনৰ বিধ্বস্তৰূপটো কিন্তু এই মথাউৰিৰ দ্বাৰা প্ৰতিফলিত হ'ব যদিন আপুনি অনাগত বানপানীৰ আগত এই মথাউৰিটো আপুনি ভগ্ন মথাউৰিটো পুনৰ নিৰ্মাণ নকৰে সমান্তৰালভাৱে আমি আপোনাৰ মাধ্যমেৰে অসমৰ জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাক আহ্বান জনাম যে তেওঁ অন্তত বানপানী আহিলে কেমেৰালৈ এই ঠিকাদাৰ আৰু অফিচাৰসকলক ধমক দিয়ে তেওঁৰ কিন্তু মূল উদ্দেশ্য হ'ল মথাউৰি পুনৰ নিৰ্মাণ নহয় মথাউৰি পুনৰ নিৰ্মাণ তেওঁৰ মূল উদ্দেশ্য হ'লে তেওঁ খৰালিৰ সময়ত মথাউৰি নিৰ্মাণ কৰে তেওঁৰ মূল উদ্দেশ্য হ'ল জলসম্পদ বিভাগটোত ঠিকাদাৰসকলক ধমক দি ধন ঘটা আইলাত কৰা আৰু সেই ধন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰধান সেনাপতি পীযুষ হাজৰিকাই বেলেগ ৰাজ্যত বিধায়ক কিনা বেচাত ব্যৱহাৰ কৰে গতিকে আমি ভাবোঁ যে পীযুষ হাজৰিকাৰ জৰিয়তে জলসম্পদ বিভাগটো ধন ঘটা বিভাগত পৰিণত কৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গতিকে অনাগত দিনত অহা বাৰিষাৰ আগতে আমাৰ সমগ্ৰ অসমৰ গোটেই মথাউৰিবিলাক তেওঁলোকে পুনৰ নিৰ্মাণ কৰি এই যি এশ টকাৰ প্ৰতি জলসম্পদ বিভাগৰ প্ৰতি অভিযোগ আহিছে এই অভিযোগ চৰকাৰে নাচাত কৰাৰ প্ৰয়োজন।